Hello everyone, welcome back to my YouTube channel. মোৰ YouTube চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি ব্লগটো আৰম্ভ কৰিব লৈছো। মই এতিয়া Auburn botanic gardenত আছো। ইয়াতে মই যি দেখা পাম আপোনালোককো দেখাবলৈ চেষ্টা কৰিম। তেনেহলে ব্লগটো আৰম্ভ কৰো, বলকচোন। এটা কেংগাৰু আছে, কেংগাৰুছবিলাক আছে, বেছি নাই, কেইটামানহে দেখিছোঁ। ইয়াত দৰা কইনা আহি আছে, বিয়াৰ ফটো ছেশ্যন হৈ আছে ইয়াতে। এয়া শাৰী পিন্ধি ফটোশ্বুট কৰি আছে ইণ্ডিয়ান মানুহ।
এতিয়া আহিছোঁ এটুবি ৰেষ্টুৰেণ্টত। এটুবিখন সাউথ ইণ্ডিয়াৰ বহুত ফেমাছ ৰেষ্টুৰেণ্ট, বহুতে চাগে জানেই। ইয়াতে মই এতিয়া খাবৰ কাৰণে আহিছোঁ। বাহিৰতো কাউণ্টাৰ আছে। এয়া মই লৈছোঁ ইডলি আৰু এটা মছালা ডোচাও লৈছোঁ। বাহিৰত থাকিও যে ইণ্ডিয়ান ফুড খাব পাইছোঁ, বহুত নিজকে লাকি বুলি ভাবিছোঁ মই। ইণ্ডিয়ান ফুড মিছ কৰিব লগা হোৱা নাই। তেনেহ'লে মই খাই লওঁ। ইয়াত ইণ্ডিয়ান চুইটছৰ কাউণ্টাৰো আছে। চাওক, গোটেইখিনি মানে চুইটছেই পোৱা যায় ইয়াতে। গোলাপ জামুনৰ পৰা আদি কৰি গোটেইবিলাক, চন্দ্ৰকলাৰ পৰা আদি কৰি বুন্দি লাড্ডু, চব মানে গোটেইবিলাক যিবিলাক আমি ইণ্ডিয়াত চুইটছ খাওঁ সেইখিনি গোটেইখিনি পোৱা যায় ইয়াতে। ময়ো ভাবিছোঁ কেইটামান লৈ লওঁ। এটুবি বাহিৰতো এয়া ফুড কাউণ্টাৰ আছে, য'ত সমোচা আৰু এইটো জেলেপি, পানীপুৰি এইবিলাক পোৱা যায়। ইয়াতে আবেলি একদম ইভিনিং টাইমত মানুহৰ ভৰ্তি হৈ থাকে। সমোচা আছে, পকৰা আছে। ইফালে বনাই আছে, ফুচকা বনাই আছে, পানীপুৰি, ফুচকা, জেলেপি বনাই আছে ইফালে। ইভিনিং মানুহ পূৰা ভিৰ লাগি থাকে, ইণ্ডিয়ান মানুহ পূৰা ইয়াতে ফুচকা জেলেপি খাবলৈ পূৰা মানুহ আহে। এয়া মই ঘৰ আহি পালোহি। আজি ব্লগটো কেনেকুৱা পালে বাৰু? যদি ভাল পাইছে এটা লাইক কৰি দিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰি দিব। পুনৰ এটা নতুন ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।